नमस्कार बंधु बान्धवी सकल आपनालोक सकलोके स्वागतम जानाइछो मोर यूट्यूब चेनेलटो लैके आजिर बियली संबाद शीर्ष समूह हल प्रथम तो गुरुत्वपूर्ण खबर हल व्यक्तिगतकरण बृह पदक्षेप व्यक्तिगतकरण बृह पदक्षेप ONGC तैल खादर नीलम प्रक्रिया आरम्भ अएल ONGC 75 तैल क्षेत्र 32 ब्लक हब नीलम द्वितीयटो गुरुत्वपूर्ण खबर हल कोविड परिस्थितित पितृ मातृक हेरुवाई घाटमाउरा हुआ मंगलदय बाघपरी गाँवर दुई सहोदर शिशु राजू चौहान और कबिता चौहानक मुख्यमंत्री कार्यालयर परा प्रेरण करा गामोसा और उपहार टोपला आज दरंग जिला प्रशासनर प्रतिनिधिये तेओलुकर हातत अर्पण करे तृतीयटो गुरुत्वपूर्ण खबर हल रेल यात्रीसकलर सुविधार बाबे उत्तर पूब सीमांत रेलवे 7 विशेष रेलर सेवा शीघ्र पुनर आरम्भ करिब यारे कामाख्या गया विशेष रेलगाड़ीखन प्रति सोमबारे पुवा 6:30 कामाख्यार परा यात्रा करिब आरु प्रति मंगलबारे दिनर 12:55 गयार परा कामाख्यालय उभतिब চতুৰ্থটো গুৰুত্বপূৰ্ণ খবৰ হ'ল পাচলি বিক্ৰী কৰি ঘৰ চলোৱা গোলাঘাটৰ মেধাৱী ছাত্ৰীৰ সৈনিকা সভাপণ্ডিতলৈ মুখ্যমন্ত্ৰীৰ 50,000 টকাৰ সাহায্য কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰী তথা গোলাঘাটৰ নিবাসী সৈনিকা সভাপণ্ডিতক 50,000 টকাৰ উপহাৰ প্ৰদান কৰিব মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা আন এটি গুৰুত্বপূৰ্ণ খবৰ বিশিষ্ট কৌতুক অভিনেতা হৰেণ মালাকাৰক অচ্যুত লহকৰ স্মাৰক বঁটা প্ৰদান অসমৰ ভ্ৰাম্যমান থিয়েটাৰৰ জনক অচ্যুত লহকৰৰ আজি পঞ্চম মৃত্যু বাৰ্ষিকী উপলক্ষে প্ৰবীণ কৌতুক অভিনেতা হৰেণ মালাকাৰক আজি প্ৰদান কৰা হয় অচ্যুত লহকৰ স্মাৰক বঁটা প্ৰভাকৰ হিচাপে খ্যাত অচ্যুত লহকৰে ভ্ৰাম্যমান নাট্য জগতখনলৈ আগবঢ়োৱা অৱদান অসমৰ বাবে এক অমূল্য সম্পদ মঞ্চ প্ৰভাকৰ অচ্যুত লহকৰৰ মৃত্যু তিথিত প্ৰতিবছৰে কামৰূপ জিলাৰ অগ্ৰণী অনুষ্ঠান মঞ্চই আগবঢ়ায় অহা অচ্যুত লহকৰ স্মাৰক বঁটা এইবাৰ প্ৰদান কৰা হৈছে অসমৰ ভ্ৰাম্যমান থিয়েটাৰৰ প্ৰবীণ কৌতুক অভিনেতা হৰেণ মালাকাৰক এই অনুষ্ঠানত উপস্থিত থাকি এমট্ৰনৰ উপ প্ৰবন্ধক দিনমণি ভাণ্ডাৰ কায়স্থ কামৰূপ জিলা সাংবাদিক সন্থাৰ সম্পাদক তাৰিণী চৰণ কলিতা সাংস্কৃতিক কৰ্মী গিৰিন্দ্ৰ দাস অধ্যাপক নীলোৎপল শৰ্মাৰ লগতে নাট্যকৰ্মী বলেন দাস আনহাতে ভাৰতীয় মূলৰ লেখিকা মেঘা ৰাজগোপালনলৈ আমেৰিকা যুক্তৰাষ্ট্ৰৰ শীৰ্ষ সংবাদ বঁটা পুলিৎজাৰ আগবঢ়োৱা হৈছে চীনত সংখ্যালঘু মুছলিমক আটক কৰি ৰখা কাৰাগাৰৰ আন্তঃগাঁথনি আৰু মুছলিমৰ ওপৰত চলোৱা নিৰ্যাতনৰ অনুসন্ধানমূলক বাতৰি পৰিৱেশন কৰাৰ বাবে এই বঁটা তেওঁলৈ আগবঢ়োৱা হৈছে অন্তিমটো গুৰুত্বপূৰ্ণ খবৰ হ'ল বাৰবুৰা ক্ৰেছি কুভাৰৰ শিৰত ফ্ৰেন্স অপেনৰ মহিলাৰ খিতাপ পৰাস্ত কৰিলে এনাষ্টেছিয়া পাব্লিচেন কোভাকে উল্লেখযোগ্য যে 33 সংখ্যক বাছনিৰ বাৰবুৰাই পাব্লিচেন কোভাক 6-1 আৰু 2-6 আৰু 6-4 ছেটৰ ব্যৱধানত পৰাস্ত কৰে আপোনালোকে এনেধৰণৰ গুৰুত্বপূৰ্ণ সংবাদ শীৰ্ষসমূহ পাবলৈ মোৰ চেনেলটো লাইক ছাবস্ক্ৰাইব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব